নমস্কাৰ বন্ধুসকল, এইচ কিচেনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আমি আপোনালোকৰ কাৰণে লৈ আহিছোঁ বইল লোকেল মাছৰ এটা খুব ধুনীয়া এটা ৰেচিপি। তো আহকচোন চাওঁ ভিডিঅ'টো। তো আমি প্ৰথমতে এইখিনি লৈ লৈছোঁ মাছখিনি, সম্পূৰ্ণ লোকেল মাছ আমি খুব ধুনীয়াকৈ কাটি ধুই লৈছোঁ। তাৰপিছত আমি ইয়াত দি দিছোঁ পানী, তাৰপিছত আমি দি দিছোঁ আমাৰ মাছখিনি। এতিয়া আমি ঢাকি দিম 6 মিনিটৰ কাৰণে হাই ফ্লেমত, আৰু খুব ধুনীয়াকৈ এইখিনি উতলিছে। আৰু তাৰপিছতে আমি ইয়াতে দিছোঁ কেঁচা জলকীয়া আৰু আদা নহৰুৰ পেষ্ট। ইয়াত দিছোঁ আমি তেজপাত। তাৰপিছত আমি এটা মিডিয়াম চাইজৰ আলু সৰু সৰুকৈ কাটি লৈছোঁ, আলুখিনি দি দিছোঁ। আৰু এয়া আমি এটা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছিলোঁ, দি দিছোঁ। ইয়াত দিছোঁ আমি সোৱাদ অনুযায়ী নিমখ। তাৰপিছত আমি 5 মিনিট ঢাকি দিছোঁ। তাৰপিছত এইখিনি দিছোঁ আমি কণ বিলাহী। তাৰপিছত আকৌ 4 মিনিটৰ কাৰণে আমি ঢাকি দিছোঁ। তাৰপিছত এইখিনি দি দিছোঁ আমি ভেদাইলতা পাত। ইয়াত দিছোঁ আমি পদিনা পাত। তাৰপিছত মান ধনিয়া। তাৰপিছত আকৌ আমি 4 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত আমি এইখিনি উতলিবৰ কাৰণে দিছোঁ। দেখিছে বা লৰাই দিছোঁ। তাৰপিছত আমি আকৌ ঢাকি দিছিলোঁ এইখিনি প্ৰায় 5 মিনিটৰ কাৰণে। তো এইধৰণে আমি ঢাকি ঢাকিয়ে সিজাম। আৰু এইখিনি দি দিছোঁ আমি নৰসিংহৰ পাত। নৰসিংহৰ পাতখিনি দিয়াৰ পিছত আমি আকৌ সিজিব দিম 5 মিনিটৰ কাৰণে। ঢাকনিখন গুচাই দিছোঁ। মাছখিনি প্ৰায় আমাৰ সিজি গৈছে, বাকী আলুখিনি মই দেখুৱাইছোঁ, আলুখিনিও সিজি গৈছে। আৰু 2 বা 4 টুকুৰামান আলু আপোনালোকে ভাঙি দিব যাতে গ্ৰেভিটো অলপ ভাল হয়। মই গোটেইখিনি প্ৰায় সিজিয়ে গৈছে। এতিয়া এনেকুৱা ধৰণে আমি আপোনালোকে লৰাই দিব, বহুত ভাল লাগে, বহুত ধুনীয়া হয় আৰু খাবলৈও বহুত টেষ্টি হয়, স্বাস্থ্যৰ কাৰণেও ভাল। গতিকে এইধৰণে আপোনালোকে মাছৰ কেতিয়াবা বইল কাৰী বনাই খাব পাৰে। গতিকে মাছখিনি আমি ওলোটাই দিছোঁ। গ্ৰেভিখিনিও হৈ আহি আছে লাহে লাহে। তাৰপিছত এইধৰণে আমি মধ্যমীয়া জুইত অৰ্থাৎ মিডিয়াম ফ্লেমত আমি প্ৰায় 7 মিনিট সময় এনেকৈ ৰাখি থৈ দিছিলোঁ কেৰাহীতে। আমাৰ পানীখিনি প্ৰায় শুকাই গৈছে, দেখিছে আমাৰ পানীখিনি শুকাই গৈছে। তো এতিয়া আমি এইখিনি বাতি এটাত উলিয়াই লৈছোঁ। তো আমাৰ একদম টেষ্টি বইল ফিছ কাৰী একদম ৰেডি। তো এইধৰণে আপোনালোকে বনাব পাৰে, দেখিছে আপোনালোকক মই দেখুৱাইছোঁ। মাছখিনি খুব ধুনীয়াকৈ সিজিছে আৰু এইধৰণে আপোনালোকে একদম লাহে লাহে ঢাকি ঢাকি সিজাব লাগিব মাছখিনি। কাৰণ মাছখিনি একদম যিমান ভালকৈ সিজিব সিমানে টেষ্টি হ'ব, খাওঁতে সিমানে সোৱাদটো বাঢ়িব। গতিকে মই দেখুৱাইছোঁ, একদম মাছখিনি ধুনীয়াকৈ সিজি গৈছে। আৰু এইধৰণে আপোনালোকৰ মাছৰ কাৰীটো বনাই খাব পাৰে বইল, বহুত হেল্ডি হয়। তো ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকে আমাক কমেণ্ট কৰি জনাব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব
চেনেল তো সাবস্ক্রাইব কৰি দিব আৰু লগতে কাখতে থকা বেল আইকনটো দবাই দিব যাতে আমাৰ নতুন ভিডিঅ সমূহৰ নোটিফিকেশন আপোনালোকে পোন প্ৰথমে পাই যায় পুনৰ লগ হম নতুন এটা ভিডিঅ হিতে।